বালিকা বিদ্যালয়ৰ পৰা মই নিকুনে আপোনালোকক স্বাগতম জনাইছো আজি আমাৰ খেল খেল ধেমালি তৃতীয় দিন এই তৃতীয় দিনত কাবাডী খেল হৈ আছে আপোনালোকক দেখুৱাৰ বাবে মই আজি আগবাঢ়িছো এন বি জি 2020 ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব লাইক কমেন্ট কৰিবই আমাৰ জাজ বহি আছে ইতিমধ্যে আউটডোৰ খেলসমূহ প্ৰায় শেষ হৈছে এতিয়া আজি কাবাডী প্ৰথম পৰ্যায়ত হৈছে নিম্ন শাখাৰ দৰ্শকৰ ভিৰ বাইদেউহঁতে শিক্ষাৰ লগতে শাৰীৰিক বিকাশৰ দৰকাৰ তাৰে এটা উৎকৃষ্ট উদাহৰণ এই খেল ধেমালিৰ যোগেদি হয় তেওঁলোকৰ শাৰীৰিক বিকাশৰ বাবে নাজিৰা উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয়ে যথোপাৰাস্তি চেষ্টা কৰিছে এই খেলবোৰত প্ৰায় হুলস্থুল বেছি হয় গতিকে পৰিৱেশটো আজি গৰম হৈ আছে আপোনালোকক মই জাজ আজি পাগল হৈ গৈছে কাবাডী খেলত আপোনালোকে লাইক ছাবস্ক্ৰাইব কৰিব নাপাহৰিব পুনৰবাৰ বিনম্ৰ অনুৰোধ জনাইছোঁ তেওঁলোকক দেখাব লাগে হুলস্থুল কৰি আছে ছাত্ৰীসকলে এইসকল ছাত্ৰীক লৈ আমি ভৱিষ্যত নিৰ্মাণ কৰিব লাগিব তেওঁলোকৰ শিক্ষা আৰু খেল ধেমালিৰ যোগেদি আমি দেশৰ স্থান ৰক্ষা কৰিব লাগিব দুটা পদুম ফুল ফুলে এই ফুলবোৰক আমি ভালকৈ মৰহি যাব দিব নালাগিব নাজিৰা উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয়ৰ প্ৰতিষ্ঠাপক অধ্যক্ষ গোপাল চন্দ্ৰ বৰদলৈক এই সুযোগতে মই কৃতজ্ঞতা আৰু প্ৰণাম জনাইছোঁ তেওঁৰ প্ৰচেষ্টাতে আমাৰ এই শিক্ষানুষ্ঠানখিনি আগবাঢ়ি গৈ আছে ইতিমধ্যে খেল প্ৰায় গৰম হৈ গৈছে কাবাডী খেল ক্লাছ ছেভেনৰ এই কাবাডী খেলখন একদম যথেষ্ট উত্তেজনাপূৰ্ণ হৈ আছে তেনেকুৱা এখন খেল নিশ্চয় শাৰীৰিক বিকাছ ঘটাব এতিয়া আমাৰ বিপুল ছাৰ তেওঁৰ ৰেফ্ৰী যথেষ্ট কষ্ট কৰিছে স্কুলৰ কাৰণে পৰিচালক বহি আছে দুইজন বাহিৰা আঁতৰি ওলাই যাব লাগিব টিমটো কমি কমি গৈ থাকে আৰু শেষত নাইকিয়া হৈ যায় আৰু যিটো টিমত বেছিকৈ থাকে সেয়াই হ'ল বিজয়ী মুখ্য